আমাৰ ভুল ভাবে তুমি আমাৰ আগৰ চাকৰি আমাক ঘূৰাই দিব লাগে, আমাৰ পৰিয়াল চলিবলৈ আমাক সুৰক্ষা দিব লাগে, পৰিয়ালক আমাৰ চলিবলৈ অসুবিধা হৈ গৈছে, আমাৰ বয়স নাই, আমি বেলেগ চাকৰি কৰিব নোৱাৰোঁ, বয়স আমি নোকোলায়, গতিকে আজি দুখৰ বিষয়ে আমি মন্দচৰ কৰিবলগীয়া হৈছে। গতিকে সেইটো কাৰণে আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি অসমত 1,00,000 চাকৰি দিবলৈ সংস্থাপন দিছিল, আমি সংস্থাপন পায়ো আমি এতিয়া সংস্থাপন হেৰুবলগীয়া হৈছে, আমি নিবনুৱা হ'বলগীয়া হৈছে, আমি ভিকাৰী হ'বলগীয়া হৈছে, গতিকে আজি আমি সেইকাৰণে মুণ্ডন কৰিবলৈ বাধ্য হৈছোঁ। আপোনালোকৰ আজি আমি স্বামী অৰ্ডাৰ লোৱা হৈছিল কমিশ্যনাৰ অফিচৰ পৰা, কিন্তু আমাক পুলিচে বাধা দিয়াৰ কাৰণে আমি ইয়াত কৰিবলগীয়া বাধ্য হৈছোঁ, তাত পুলিচে বাধা দিছে, তাৰপৰা কৰিব নিদিয়ে, তদন্ত কৰিব নিদিয়াৰ কাৰণে আমি ইয়াত কৰিবলৈ বাধ্য হৈছোঁ। আমাৰ ভুল ভাবে তুমি আমাৰ আগৰ চাকৰি আমাক ঘূৰাই দিব লাগে, আমাৰ পৰিয়াল চলিবলৈ আমাক সুৰক্ষা দিব লাগে, পৰিয়ালক আমাৰ চলিবলৈ অসুবিধা হৈ গৈছে, আমাৰ বয়স নাই, আমি বেলেগ চাকৰি কৰিব নোৱাৰোঁ, বয়স আমি নোকোলায়, গতিকে আজি দুখৰ বিষয়ে আমি মন্দচৰ কৰিবলগীয়া হৈছে। গতিকে সেইটো কাৰণে আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি অসমত 1,00,000 চাকৰি দিবলৈ সংস্থাপন দিছিল, আমি সংস্থাপন পায়ো আমি এতিয়া সংস্থাপন হেৰুবলগীয়া হৈছে, আমি নিবনুৱা হ'বলগীয়া হৈছে, আমি ভিকাৰী হ'বলগীয়া হৈছে, গতিকে আজি আমি সেইকাৰণে মুণ্ডন কৰিবলৈ বাধ্য হৈছোঁ। আপোনালোকৰ আজি আমি স্বামী অৰ্ডাৰ লোৱা হৈছিল কমিশ্যনাৰ অফিচৰ পৰা, কিন্তু আমাক পুলিচে বাধা দিয়াৰ কাৰণে আমি ইয়াত কৰিবলগীয়া বাধ্য হৈছোঁ, তাত পুলিচে বাধা দিছে, তাৰপৰা কৰিব নিদিয়ে, তদন্ত কৰিব নিদিয়াৰ কাৰণে আমি ইয়াত কৰিবলৈ বাধ্য হৈছোঁ। আমাৰ ভুল ভাবে তুমি আমাৰ আগৰ চাকৰি আমাক ঘূৰাই দিব লাগে, আমাৰ পৰিয়াল চলিবলৈ আমাক সুৰক্ষা দিব লাগে, পৰিয়ালক আমাৰ চলিবলৈ অসুবিধা হৈ গৈছে, আমাৰ বয়স নাই, আমি বেলেগ চাকৰি কৰিব নোৱাৰোঁ, বয়স আমি নোকোলায়, গতিকে আজি দুখৰ বিষয়ে আমি মন্দচৰ কৰিবলগীয়া হৈছে। গতিকে সেইটো কাৰণে আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি অসমত 1,00,000 চাকৰি দিবলৈ সংস্থাপন দিছিল, আমি সংস্থাপন পায়ো আমি এতিয়া সংস্থাপন হেৰুবলগীয়া হৈছে, আমি নিবনুৱা হ'বলগীয়া হৈছে, আমি ভিকাৰী হ'বলগীয়া হৈছে, গতিকে আজি আমি সেইকাৰণে মুণ্ডন কৰিবলৈ বাধ্য হৈছোঁ। আপোনালোকৰ আজি আমি স্বামী অৰ্ডাৰ লোৱা হৈছিল কমিশ্যনাৰ অফিচৰ পৰা, কিন্তু আমাক পুলিচে বাধা দিয়াৰ কাৰণে আমি ইয়াত কৰিবলগীয়া বাধ্য হৈছোঁ, তাত পুলিচে বাধা দিছে, তাৰপৰা কৰিব নিদিয়ে, তদন্ত কৰিব নিদিয়াৰ কাৰণে আমি ইয়াত কৰিবলৈ বাধ্য হৈছোঁ। আমাৰ ভুল ভাবে তুমি আমাৰ আগৰ চাকৰি আমাক ঘূৰাই দিব লাগে, আমাৰ পৰিয়াল চলিবলৈ আমাক সুৰক্ষা দিব লাগে, পৰিয়ালক আমাৰ চলিবলৈ অসুবিধা হৈ গৈছে, আমাৰ বয়স নাই, আমি বেলেগ চাকৰি কৰিব নোৱাৰোঁ, বয়স আমি নোকোলায়, গতিকে আজি দুখৰ বিষয়ে আমি মন্দচৰ কৰিবলগীয়া হৈছে। গতিকে সেইটো কাৰণে আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আজি অসমত 1,00,000 চাকৰি দিবলৈ সংস্থাপন দিছিল, আমি সংস্থাপন পায়ো আমি এতিয়া সংস্থাপন হেৰুবলগীয়া হৈছে, আমি নিবনুৱা হ'বলগীয়া হৈছে, আমি ভিকাৰী হ'বলগীয়া হৈছে, গতিকে আজি আমি সেইকাৰণে মুণ্ডন কৰিবলৈ বাধ্য হৈছোঁ। আপোনালোকৰ আজি আমি স্বামী অৰ্ডাৰ লোৱা হৈছিল কমিশ্যনাৰ অফিচৰ পৰা, কিন্তু আমাক পুলিচে বাধা দিয়াৰ কাৰণে আমি ইয়াত কৰিবলগীয়া বাধ্য হৈছোঁ, তাত পুলিচে বাধা দিছে, তাৰপৰা কৰিব নিদিয়ে, তদন্ত কৰিব নিদিয়াৰ কাৰণে আমি ইয়াত কৰিবলৈ বাধ্য হৈছোঁ।